Moeda com a carne de cachorro. Ai, aji, a minha planta de cachorro com cucura. Pura, kukura puri khai paise na bhai eta thanda din mago bihu ahi ase kukura puri khabole bo moja lage ar bishesh ke zuira got bohi bohi noy jano tini hohos recipe bhabilu aji koi koi apnalok agot banai jao bolok sun sa ami kene ke banam ingredient bo etia mane e apnar pyaas pat lole nemu eta lole nemu tutu lagiboi dhonia asage etia ulaisen na kobo nor kintu dhonia jodi nai ki koibo janane ei man dhonia tu lobo ঘৰৰে কেইটামান জলকীয়া আছিলে খাচী খাচী থৈছোঁ নেহাহিব আৰু দেই জলকীয়াকেইটা দেখি আৰু এটা এফাল পিঁয়াজ ল'ব মই ইয়াৰ এফাল ল'ম এফাল পিঁয়াজ ল'ম আৰু তাত লাগিব নিমখ আৰু মিঠাতেল মিঠাতেল আৰু নিমখ প্ৰয়োজনীয় আৰু এইখিনি বস্তু হৈ যোৱাৰ পিছত মই আপোনাক মেৰিনেশ্যনটো দেখাম চিকেনত অ'কে এইখিনি এতিয়া আমি কুকুৰাখিনি প্ৰথমতে পুৰি ল'ম পুৰি লোৱাৰ পিছত এই স্প্ৰিং অনিয়ন এতিয়াতো আপোনালোকে পাবই বহুত চাগে পিঁয়াজ পাত ওলাইছে বজাৰত আৰু পিঁয়াজ পাত ইয়াত ধনিয়া আৰু আপোনাৰ ভালকৈ কাটিব আৰু মানে চফ্টকৈ এয়া তাৰপিছত যিমান চফ্ট যিমান পাৰে ধুনীয়াকৈ চপকৈ কাটিব তাৰপিছত অনিয়ন কাটিব আপোনালোকক দেখুৱাই গৈ থাকিম বাৰু এতিয়া জলকীয়াখিনি কাটি লৈছোঁ যিমান পাৰে মিহিকৈ কাটিব মই ইমানেই দিছোঁ কাৰণ সৰু ল'ৰা ছোৱালী আছে আপোনালোকে যদি খুব জ্বলা ভাল পায় একদম একগেটা দি দিব এয়া ধনিয়াখিনিও ধুনীয়াকৈ আৰু চপ কৰি ল'ব যদি ঘৰত ধনিয়া নাথাকে ধনিয়াটো দিলে খাবলৈ ভাল হয় যদি ধনিয়া নাথাকে আপোনালোকৰ পিয়ালিটো থাকিবই মান ধনিয়া দুটামান দিলেও মান ধনিয়াটো এনেও আপোনাৰ ষ্ট্ৰং চ' মান ধনিয়া দিব মান ধনিয়াখিনি বৰ মজা হয় খাবলৈ এইখিনি চাইডত কৰি দিয়ক অ'কে এতিয়া নেমুটোও কাটি লওক আৰু আমাৰ তাৰ গোল নেমু নহয় আৰু কিন্তু গোল নেমু হ'লে ভাল অ'কে চ' কিছুমান মানুহে পিঁয়াজ কাটিবলৈ বেয়া পায় এইটো আমাৰ আগতে যেতিয়া হোটেলত কাম কৰিছিলোঁ তেনেকৈ শিকাইছিলে জাষ্ট মুখ পিঁয়াজৰ যদি আপুনি মুখৰ গুড়িটো কাটি লয় তেতিয়া আপোনাৰ হেৰি কি কয় পিঁয়াজৰ বাকলিটো খুচাবলৈ সহজ এই দেখিলেনে কি ধুনীয়াকৈ পিঁয়াজৰ বাকলিটো হেৰি কি কয় ধুনীয়াকৈ ওলাই গৈছে একো অসুবিধা নোহোৱাকৈ সেয়া দেখিলেনে তাৰপিছত এতিয়া চকু পৰিব ৰাইট চকু পৰিব কেনেকৈ চিধা চিধি পানী তিয়াই দিয়ক আপোনাৰ গোটেই চকু পানী নোলায় আৰু আৰু এই বাকলিবোৰ মই কেতিয়াও নেপেলাওঁ জানেনে মই এইবোৰ থৈ দিওঁ সাৰ কৰিবলৈ তেতিয়াই খেতি হ'ব ঘৰৰ সাৰ দেখিলেনে নেপেলাব কেতিয়াও এতিয়া এই চেম আৰু অনিয়নটো তেনেকৈ কাটিব আৰু যিমান পাৰে ফাইনকৈ তাৰপিছত মাজতে আৰু অকণ কাটি ল'ব যাতে আপোনাৰ কি কয় ধুনীয়াকৈ সৰু সৰু টুকুৰা হয় যেনেকৈ পাৰে আৰু দেই চাওক এয়া দেখিলেনে এয়া দেখিলে এয়া এতিয়া আপোনাৰ পিঁয়াজো ৰেডি হ'ল আমাৰ চ' চিকেনখিনি মেৰিনেট এতিয়াৰ পিছতে দেখাম এতিয়া মেইন কথা হ'ল আপোনাৰ গোটেইখিনি হ'ল পিঁয়াজ হ'ল পিঁয়াজ পাত হ'ল ধনিয়া হ'ল নেমু টেঙা হ'ল আৰু জলকীয়া হ'ল অ'কে আৰু চিকেনটো হ'ল একদম আপোনালোকৰ নিজৰ পচন্দৰ মতে কিন্তু দেই চিকেনটো যদি আপোনালোকে সৰু মুৰ্গী পোৱালি এটা আনিছে আৰু হাড়ে সৈতে দিব খুজিছে সৰু সৰু পিচ কৰিব মই হাড়ৰ সৈতে দিলে বেছি ভাল পাওঁ কাৰণ আপোনাৰ সোৱাদ হয় বেছিকৈ নহয় জানো আৰু মই ইয়াত কিন্তু হাড় লোৱা নাই চিকেন থাই পিচটো লৈছোঁ আৰু আচলতে কেইকাৰণে লৈছোঁ সিজিবলৈ সোনকালে হয় আৰু ল'ৰা ছোৱালীবোৰে অকণো মানে চিঞৰ বাখৰ নকৰে যে হাড় আছে বুলি সেইকাৰণে মই ইয়াত চাওক মই ইয়াত আপোনালোকে দেখাব খুজিছোঁ চিকেন আমি ইয়াত এনেকৈ পায় চিকেন থাইবোৰ তেনেকৈ আপোনালোকেও যদি আপোনালোকৰ বুটছাৰক কয় যে কি কয় আপুনি এতিয়া থাই পিচটো দিয়ক তেনেকৈ কাটি আনিব পাৰে এতিয়া বলকচোন চিকেনখিনি কাটো আৰু মেৰিনেট কৰোঁ তিনিয়ে সহজ কিন্তু দেখুৱাওঁ বলক আপোনালোকক এয়া ইয়াত মানে এখন এখন ট্ৰেট নহয় এনেকৈ পাঁচ ছয় পিচকৈ থাকে আৰু এতিয়া যে আমাৰ মানুহ আছে বহুতকেইটাতো লাগিব সময় চ' এয়া চাওক আমি এতিয়া যদি কাটো যদি চিকেনখিনি যদি আমি কাটো একদম সৰু সৰু পিচ আৰু এয়া সৰু সৰু পিচকৈ খালে নহয় খাবলৈ বেছি মজা হয় এইটো চাওক
পিছটো মই দেখুৱাই দিছোঁ, ইমানটোতকৈ বেছি ডাঙৰ নকৰিবা এইটো, দেখিছেনে ইমানটো আৰু। মই কাটি লওঁ, আকৌ আহি আছোঁ দেই। এয়া হৈছেগৈ আৰু মোৰ কাটি, অলমষ্ট ডান। এইটো লাষ্ট থাৰ্ড পিছটো কাটিছোঁ, অলমষ্ট ধুনীয়াকৈ আৰু অলপ পানীখিনি যাব দিছোঁ ভালকৈ ধুই লোৱাৰ পিছত। এতিয়া মই মেৰিনেশ্যনৰ বস্তুখিনি আপোনালোকক দেখুৱাওঁ দেই। লৈ ল'ব এতিয়া ভালকৈ বৰ্তন এটাত, আৰু এই জিঞ্জাৰ গাৰ্লিক পেষ্ট দুচামুচ দিব, তাৰপিছত আপোনাৰ নিমখ দিব। মই ইয়াত হালধি নিদিওঁ কিন্তু হা, কাৰণ পুৰিলে মানে কালাৰটো চেঞ্জ হৈ যায় যে। আৰু এইখিনি জালুকৰ গুড়ি মায়ে আগতে বনাই দি পঠিয়াইছিলে, ক'বলৈ গ'লে মাৰ লাষ্ট স্মৃতি, কাৰণ এতিয়াতো আৰু যোৰহাটৰ ঘৰৰ আমাৰ জালুকৰ গুড়ি কোনেও কেতিয়াও নেপাওঁ চাগে, খাচী খাচী থৈ দিছোঁ আৰু। এয়া এটা কথা ভাল হৈছে আৰু, বুলি আহিছে কাৰণে আজি মই এনেকৈ ইণ্টাৰেক্টিভ ভিডিঅ'টো বনাব পাৰিছোঁ। আপোনালোকে বেয়া নাপাব দেই, পিছফালে ল'ৰা ছোৱালীবোৰৰ চিঞৰ বাখৰ চলি আছে, কিমাননো সিহঁতক মনা কৰিম আৰু। একো ফিল্টাৰ নোহোৱাকৈ আৰু ভিডিঅ'টো বনাই আপোনালোকক দেখাইছোঁ, যাতে সোনকালে আপোনালোকে নিউ ইয়াৰত বনাই খাব পাৰে, মাঘৰ বিহুত বনাই খাব পাৰে। আৰু এতিয়া ভালকৈ মানে মিক্স কৰিব কিন্তু দেই, মিক্স কৰাটো বহুত প্ৰয়োজনীয়। এতিয়া এটলিষ্ট আপুনি জুইত পোৰাৰ আগতে এটলিষ্ট দুঘণ্টামান মেৰিনেট কৰি ৰাখিব। আৰু এটা বস্তু দিবলৈ আছেই, দিছোঁ ৰ'ব। এইটো দিম এটা, অকণমান নেমু। আইঅ কিহে নেমু এইটো, অ'কে ওলাইছেগৈ যেনিবা। বেছি আৰু খুব বেছি নিমখ নেমু নিদিব দেই, নহ'লে একে টেঙা হৈ যাব। নেমুক আমি এইকাৰণে দিয়ে কাৰণ আপোনালোকে মিটটো ছফ্ট কৰে। তাৰপিছত নেমু ৰসখিনি দি আৰু ভালকৈ মিক্স কৰি দিব। দেখিছেনে এনেকৈ এনেকৈ এডোখৰ এডোখৰ পিচ, আৰু সিজিবলৈও বেছি টাইম নালাগে কাৰণ এডোখৰ সৰু সৰু পিচ। মেৰিনেশ্যন হৈ যোৱাৰ পিছততো মিটটো আৰু ছফ্ট হৈয়ে যায় আৰু বনাবলৈও সহজ আৰু সোনকালেও সিজে। এয়া এতিয়া আমি অলপ মেৰিনেশ্যনৰ কাৰণে থৈ দিওঁ, অলপদিন পিছত আকৌ লগ পাম দেই। চ' এয়া আমাৰ এতিয়া দুঘণ্টা মেৰিনেট হৈ গ'ল। আমি এতিয়া এনেকুৱা, মই ইয়াত শলা পাওঁ, আপোনালোকে বাঁহৰ শলাটো দিব পাৰে, মই ইয়াত পাওঁ কাৰণে লোহাৰ শলাকে কিনো। যেনেকুৱাই শলা ইউজ কৰিব খোজে আপোনাৰ নিজৰ ইচ্ছামতে। তাৰপিছত আৰু ভৰাই গৈ থাকক আৰু দেই, যিমানকিটা ভৰাব খোজে, কাৰণ অলৰেডি মেৰিনেট ভালদৰে হৈ গ'ল, সেইকাৰণে বৰ দেৰি নালাগিব আৰু সিজিবলৈ। এইটো কি কয়, এয়া এনেকৈ ভৰাই গৈ থাকিব। মোৰ মেৰিনেশ্যন অলৰেডি বাকী পিঁয়াজ চিয়াঁজেৰে গোন্ধত মলমলাই আছে আৰু, কেতিয়ানো চিকেন পুৰি হ'ব, কেতিয়ানো আহিম আৰু, কেতিয়ানো পিটিকিম আৰু, কেতিয়ানো খাম, নহয়নে? এইটো এটা এয়া আমাৰ পাঁচটা শলা, ছটা শলা হ'ল। আৰু এতিয়া বাহিৰত মানুহজনে জুই কুৰা জ্বলাইছে বাৰ্বিকিউতে, আৰু আমাৰটো আৰু তাৰ নিচিনা সুবিধাকণ নাই। এতিয়া গৈ পুৰোঁগৈ, লোভ অকণ অকণ লাগিছে নাই বাৰু খাবলৈ, যে মজা হ'বহে বুলিছোঁ আৰু দেই। এয়া আমাৰ জুইখিনি জ্বলাইছে আৰু, মোৰ মানুহজন আকৌ এক্সপাৰ্ট দেই একদম বাৰ্বিকিউ কৰাত। কোনোবা যদি কেতিয়াবা আমাৰ ঘৰলৈ আহে, একদম আৰু বাৰ্বিকিউ পাৰ্টি আমাৰ ফালৰ পৰা। জ্বলিছে আৰু, তাৰপিছত লাহে লাহে জ্বলাম আৰু দেই এতিয়া। এয়া আমি দিছো আৰু অলপ দেৰি ৰওঁ, তাৰপিছত মুখাখন ঢাকি লৈ পেলাই এটলিষ্ট স্মকি ফ্লেভাৰটো আহক, তাৰপিছত আপোনালোকক লাহে লাহে দেখুৱাই আছো দেই। এয়া আমি লুটিয়াই আছোঁ, ঠাণ্ডা দিনত কুকুৰা পুৰি খোৱাৰ সোৱাদেই বেলেগ আৰু। এয়া হৈ আছে, অকণ অকণ লোভ লাগিছে নাই বাৰু,
পুহমহীয়া জাৰত পুহ মাহ সোমালে নাই জানো ক'ব ন, পুহমহীয়া জাৰত আৰু কুকুৰা পুৰি খোৱা, তাতে আমাৰ এক্সপাৰ্ট ভিনদেউয়ে বনাইছে, খাবাহে আজি আৰু। এই বাহিৰত এইকেইটা জুই পুৰিছে পোৱালি গোটেই উপায়, কি জুই পুৰিছে নাজানো। কি বনাইছে তহঁতি? অকণ অকণ কালাৰ আহিছে আৰু, হাহা সেইকণহে দেখিবলৈ হৈছে। এয়া মন গৈছে নাই বাৰু এডোখৰ খাবলৈ? এতিয়া আমি এইখিনি ওলটাই যিমান পাৰোঁ আপুনি ওলটাই ইমূৰ সিমূৰকৈ সিজাওক আৰু। এয়া কালাৰ আহিছে আৰু, বাহিৰত ল'ৰা ছোৱালীবোৰ হুলস্থুল হৈছে আৰু, আপোনালোকে ইগনৰ কৰিব দেই সেইখিনি। বৰ মজা লাগিছে দেই দেখিবলৈ। এইয়া চাওকচোন অলমষ্ট হৈছেগৈ আৰু, কালাৰবোৰ আহিছেগৈ, আৰু অকণ জ্বলা জ্বলা হ'লে দেখিবলৈ আৰু, সেইটোকে কয় আচলতে কুকুৰা পোৰা। এয়া ছাইডত গাহৰিও হৈ আছে আৰু, আমাৰ চিকেনখিনি হ'ল। গাহৰি পোৰাটোতো আমাৰ কিচেনত আছেই আপোনালোকে জানেই, সেইটো বনাব এইবাৰ বিহুত আকৌ কৈছোঁ। আৰু মুৰ্গীখিনিও হ'ল, এয়া দেখিছে নাই কি ধুনীয়া হৈছে, পোৰা কুকুৰা এয়া আপোনালোকৰ কাৰণে। এতিয়া পোৰা কুকুৰাখিনি আকৌ আৰু অকণ সোৱাদ মই কৰি তোলোঁ আহক। এয়া উলিয়াইছোঁ আৰু মোৰ হেৰিখিনি শলাৰ পৰা, খুব সাৱধানে ওলাব। ছাইডৰ বাৰু গাহৰিখিনি দেখি কাৰ লোভ লাগিছে কমেণ্টত জনাব দেই। এতিয়াহে মজা লাগিছে দেখিবলৈ, গোটেইখিনি বনাবলৈ 20-25 মিনিটতকৈ বেছি নালাগে আৰু। এতিয়া চিকেনখিনি উলিয়াওঁ আৰু, এইখিনি যেতিয়া উলিয়াব বৰ সাৱধানে ওলাব দেই। আপোনালোকে এনেও এনেকেও খাই দিব পাৰে সলাই সলাই, কিন্তু আৰু অকণ সোৱাদকে কৰিলে আৰু টেষ্টি লাগিব। আৰু গাঁঠিডালো এনেকুৱা গৰম, সাৱধান হ'ব দেই উলিয়াওঁতে, আমাৰ এই লোহাৰ কাৰণে অলপ হেৰি হৈছে আৰু। এয়া এইখিনি এতিয়া দেখি পেলাই লোভ লাগিছে নাই বাৰু। এতিয়া মই ইয়াত দিম অলপ নেমু, এটামান নেমু দি দিব দেই, কাৰণ এটামান নেমু দিলে অকণমান সেই টেঙা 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 সেই ভাৱটো আহিব। তাৰপিছত এইখিনি মছলাখিনি এতিয়া দেখিছে নাই, এতিয়া গোটেই মছলাখিনি ইয়াত এতিয়া দিলোঁ, জলকীয়া পিঁয়াজ, মছলাত কি কি আছে, পিঁয়াজ পাত, নহৰু, জলকীয়া, পিঁয়াজ, আৰু ইয়াৰ ওপৰত দিম আচল মছলাটো হ'ল আমাৰ ধনিয়াও আছে নেকি, ধনিয়াও আছে। এতিয়া হ'ল আমাৰ মিঠাতেল, মিঠাতেল এতিয়া আৰু মুঠতে মিক্স কৰক ভালকে দেই। আৰু নিমখটো আপোনাৰ নিজৰ ইচ্ছামতে কৰিব, কাৰণ চাব অলৰেডি চিকেনত সম্পূৰ্ণ নিমখ আছে কাৰণে আমি ইয়াত অকণমান নিমখ দিয়া নাই, কিন্তু যদি টেষ্টি হয় লাগে যে নিমখ অকণ কম হৈছে নিমখ দিব দেই। এয়া লাগিছেনে ধুনীয়া, এয়া দেখিলেও লাগিছে নাই বাৰু,
মোক পিছে বহুতে চিকেন খাই দেখাবলৈ কৈছিলে, আজি পৰা আৰু তথাপিও আৰু সবে খাবলৈ কৈছিলে কাৰণে মই এডোখৰ খাই দেখাইছোঁ। মোকো লাগিব দেই, ধুনীয়া হৈছে মানে সেই জ্বলা জ্বলা ভাপটো চিকেনৰ, তাৰপিছত টেঙা জ্বলা আৰু মিঠাতেলৰ আপোনাৰ সুগন্ধ, মোকো লাগিব দেই। আপোনালোকে কেমেৰামেনৰ লোভ লাগিছে এতিয়া দেই, আমাৰ কেমেৰামান খুব লোভত আছে, কেমেৰামেনে কণ্ট্ৰলেই কৰিব পৰা নাই। আৰু তাতে বায়েকৰ হাতৰ খোৱা আৰু তাই আৰু কেনেকুৱা হৈছে কেমেৰামেন ছোৱালীবোৰ ভাল হৈছেনে? অ শেষেই হ'ল, মাই গুডনেছ, এচোন খতমেই হ'ল। ৰুণ কেনেকুৱা হৈছে? হিয়া কেনেকুৱা হৈছে? বেষ্ট। ডমিনিক কেনেকুৱা হৈছে? হিয়া জিয়া ডমিনিক কেনেকুৱা, এইটো কেনেকুৱা হৈছে? আমাৰ এইটো ঐ মেহা কেনেকুৱা হৈছে? বুলি কেনেকুৱা হৈছে মেহা কেনেকুৱা হৈছে? How is it, baby? Good. আৰু ভিন্দো তুমিও কৈ দিয়া কেনেকুৱা হ'ল? ভিন্দলে নাই, মই এটা পিছে খাইছো। ইয়ে দেহি তুমি এটা পিছে পাইছা নে? শেষেই হ'ব, খোৱা বনাই আছো। সেয়া বাহিৰ পিনে আমাৰ এতিয়াও বাৰ্বিকিউ চলিয়ে আছে। ভিডিঅ'টো মই সম্পূৰ্ণকৈ বনাই শেষেই ক'বলৈ নাপালোঁ, খায়েই শেষ হ'ল। আশা কৰিলোঁ আপোনালোকেও আমাৰ ভিডিঅ'টো চাই পচন্দ কৰিলে। বনাই কিন্তু খাব দেই, বেলেগ মজা, আপুনি দেখিলেই নহয় বৰ মজা হয়। আৰু প্লিজ জনাব কেনেকুৱা লাগিলে। আজিলৈ আহোঁ দেই, আকৌ এটা নতুন ভিডিঅ'লৈ সোনকালে আহিম।